নমস্কার, লৈ আহিছো আন এটা গুরুত্বপূর্ণ খবর। চকুর পচাৰতে বৰলুইটৰ বুকুত বিলীন হল এটা ঈদগাহ, আৰু এই ঘটনা সংঘটিত হৈছে দক্ষিণ হালমৰা মানকাছাৰত। আৰু বৰ্তমান যিহেতু ৰাজ্যৰ ভিন্ন প্ৰান্তত অব্যাহত আছে গৰাখহনীয়া, আৰু ভিন্ন প্ৰান্তৰ লগতে এটা গৰাখহনীয়াৰ কবলত পৰিছে দক্ষিণ হালমৰা। আৰু এই দক্ষিণ হালমৰা বিভিন্ন অঞ্চলত এতিয়া গৰাখহনীয়া অব্যাহত আছে, আৰু এই গৰাখহনীয়াত চকুৰ পচাৰতে বৰলুইটৰ বুকুত বিলীন হল এটা ঈদগাহ। আৰু ইতিহাস প্ৰসিদ্ধ পাতাকাটা ঈদগাহ এইদৰে চকুৰ সন্মুখতে বিলীন হৈছে ব্ৰহ্মপুত্ৰৰ বুকুত। আৰু এফালে এতিয়া কৰোণাৰ সংহাৰ, আৰু আনফালে এতিয়া গৰাখহনীয়াৰ ভয়াৱহভাৱে ভয়াৱহ ৰূপ লৈছে গৰাখহনীয়াই। আৰু যিহেতু বৰ্তমান ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ কমিছে, আৰু তাৰ লগে লগে আৰম্ভ হৈছে গৰাখহনীয়া, আৰু এইদৰে ৰাইজৰ চকুৰ পচাৰতে ব্ৰহ্মপুত্ৰৰ বুকুত বিলীন হল এটা ঈদগাহ। আৰু যাৰ বাবে এতিয়া নিৰুপায় হৈ উঠিছে অঞ্চলটোৰ ৰাইজ, আৰু যিহেতু গৰাখহনীয়াই প্ৰত্যেক দিনে বহু মাটি ব্ৰহ্মপুত্ৰৰ বুকুত বিলীন হৈছে, আৰু যাৰ ফলত এতিয়া যথেষ্ট শংকিত হৈ উঠিছে অঞ্চলটোৰ ৰাইজ। আৰু এই ক্ষেত্ৰত জনপ্ৰতিনিধি তথা জিলা প্ৰশাসনৰ বিৰুদ্ধে ক্ষোভ উজাৰিছে এই অঞ্চলটোৰ ৰাইজে। আৰু প্ৰত্যেক দিনে এইদৰে এতিয়া গৰাখহনীয়া অব্যাহত আছে, আৰু আজি এইদৰে গৰাখহনীয়াৰ কবলত চকুৰ পচাৰতে ব্ৰহ্মপুত্ৰৰ বুকুত বিলীন হল এটা ঈদগাহ। যিহেতু বৰ্তমান ৰাজ্যৰ ভিন্ন প্ৰান্তত অব্যাহত আছে ব্যাপক গৰাখহনীয়া, আৰু সেইদৰে বৰলুইটৰ বুকুতো দক্ষিণ হালমৰা মানকাছাৰ জিলাত বহু কৃষিভূমিৰ পৰা আৰম্ভ কৰি বহু ভূমি ব্ৰহ্মপুত্ৰৰ বুকুত বিলীন হৈছে। আৰু এইদৰে দূৰৰ পৰা স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰি আছিল, আৰু এই লোকসকলৰ চকুৰ সন্মুখতে ব্ৰহ্মপুত্ৰৰ বুকুত বিলীন হৈছে ঈদগাহটো, আৰু যাৰ ফলত এতিয়া যথেষ্ট শংকিত হৈ উঠিছে অঞ্চলবাসী, যিহেতু প্ৰত্যেক দিনে অব্যাহত আছে গৰাখহনীয়া, আৰু এইদৰে গৰাখহনীয়া অব্যাহত থাকিলে যথেষ্ট সমস্যাৰ সন্মুখীন হ'ব এইসকল লোক, যাৰ ফলত এতিয়া নিৰুপায় হৈ উঠিছে অঞ্চলবাসী, আৰু যাৰ বাবে জনপ্ৰতিনিধি তথা জিলা প্ৰশাসনৰ বিৰুদ্ধে ক্ষোভ উজাৰিছে অঞ্চলবাসীয়ে। আৰু দক্ষিণ হালমৰা মানকাছৰ পৰা আমালৈ এই বাতৰি প্ৰেৰণ কৰিছে ৰাছিদুল ইছলামে। হালমৰা মানকাছাৰ জিলাৰ অন্তৰ্গত পাতাকাটা বজাৰত যি পাতাকাটা বজাৰ আছিলে এতিয়াতো শেষ নিশ্চিন্ন হৈ গৈছে ব্ৰহ্মপুত্ৰ গৰাখহনীয়াৰ কবলত। অকল পাতাকাটা বজাৰ নহয়, পাতাকাটা বজাৰত ধৰিকে পাতাকাটা গাঁও পঞ্চায়তে প্ৰায়ভাগ জমি এতিয়া ব্ৰহ্মপুত্ৰ কবলত যা গৈছে। আৰু এই পাতাকাটাৰ বিষয় অকল পাতাকাটা নহয়, পাতাকাটাৰ বিষয় অকল পাতাকাটা নহয়, মণিচৰ হাজিৰাটো ধৰিকে ফকীৰগঞ্জ চতলাপাৰ ভূঞাপাৰা আমবাৰী তেওঁ বহুত ক্ষেত্ৰতে আমাৰ অকল দক্ষিণ হালমৰা সমষ্টি প্ৰায়বোৰ জেগাতে ব্ৰহ্মপুত্ৰ কবলত হাজাৰ হাজাৰ হেক্টৰ মাটি বিলীন হৈ গৈছে। আৰু এই পাতাকাটা বজাৰ ঐতিহাসিক বজাৰ যি আছিল, এই বজাৰৰ বিষয় ইতিমধ্যে ৰাষ্ট্ৰীয় সামাজিক মাধ্যমৰ লগতে অসমৰ প্ৰত্যেকটো চেনেলতে বাৰে বাৰে দেখুৱাৰ পিছতে, ছ'চিয়েল মিডিয়াত কোৱাটো বাৰে বাৰে দেখুৱাৰ পিছতে আমাৰ অসম চৰকাৰৰ কোনো এজন মানুহ চৰকাৰী বিষয়া চাৰ্কল অফিচাৰ ধৰিকে বি ডি অ' কওক, দক্ষিণ হালমৰা মানকাছাৰ জিলাৰ উপায়ুক্তগৰাকী, এতিয়ালৈকে আমাৰ পাতাকাটা অঞ্চলত অহা নাই। আৰু মই এই ভিডিঅ'ৰ জৰিয়তে তেখেতক বিশেষকৈ অনুৰোধ কৰিছোঁ আমাৰ পাতাকাটা অঞ্চলত আহক, কিয়নো ইয়াত কি কি অনুষ্ঠান প্ৰতিষ্ঠান আছিল, কি কি বজাৰ কেনেকুৱা ধৰণে পৰিৱেশ আছিল, আপুনি আহি কিনে বুজ লওক, কাৰণ ইয়াতে আমি জনামতে বা এতিয়াও আছে।